নমস্কাৰ সকলোকে, মই দিব্যজ্যোতিয়া মোৰ দিব্যজ্যোতিয়া পাকঘৰলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি বৰালি মাছ, বিলাহী আৰু আলু দি এখন তৰকাৰী বনাম। এয়া দুটা বিলাহী, আলু আৰু এটা পিঁয়াজ লৈছোঁ। এতিয়া কেৰাহীখন পাতি লৈছোঁ। আলু বিলাহীখিনি অকণমান ধুই লওঁ। অথনি ধুই আগতে ধুই থোৱা আছিলে, তথাপি অলপ আকৌ ধুই লৈছোঁ। এতিয়া কেৰাহীত অকণমান তেল দি ল'ম। কেৰাহীত কিবা পোক এটা পৰিছিলে। এতিয়া আলুখিনি চাৰিফাল চাৰিফালকৈ কাটি কাটি কেৰাহীত মই দি গৈছোঁ। এয়া কাটি দি লৈছোঁ। এতিয়া এইখিনি অকণমান ৰঙচুৱা হোৱালৈকে মই ভাজি থাকিম আৰু ইটো সিটো কামো কৰি থাকিম। এতিয়া চুৰি এখনত এটা বিলাহী গেছত পুৰি ল'ম। এফালে আলুখিনিও ভাজি আছোঁ, ৰঙচুৱা হোৱালৈকে ভাজিয়ে থাকিম আৰু। এতিয়া খুন্দনাটোত আদা, নহৰু আৰু দুটামান জলকীয়া খুন্দি ল'ম মই। এতিয়া খুন্দি লৈ লওঁ। ইফালে বিলাহীটো হৈয়ে গৈছে পূৰা। এয়া হৈ গ'ল বিলাহী, বিলাহীটো এৰুৱাই ল'লোঁ। দুটা বিলাহী পুৰি লৈছোঁ। এতিয়া আলুখিনি কাঢ়ি ল'ম। আলুখিনি অকণমান ৰঙচুৱা হৈছে, কাঢ়ি ল'ম আলুখিনি। আজি বহুত চৰ্দি লাগিছে। এয়া বিলাহীখিনি বাকলি গুচাই ল'ম। পুৰি হৈ গ'ল দুটা বিলাহী, বাকলিকেইটা গুচাই পিঁয়াজটো কাটি ল'ম মিহি মিহিকৈ। পিঁয়াজ যিহেতু অলপ ডাঙৰ এটা লৈছোঁ, গতিকে মিহি মিহিকৈ কাটি ল'ম। বেছি ডাঙৰকৈ পিঁয়াজ দিলে মানে খাবৰ কাৰণে মই বৰ ভাল নাপাওঁ। আপোনালোকে কেনেকুৱা পায় জানো, মই পিঁয়াজটো বেছি মুখত লাগিলে বেয়া লাগে মোক, সেইটো কাৰণে মিহি মিহিকৈ কাটি লৈছোঁ। পিঁয়াজটো কাটোতে এটাই পিঁয়াজ লৈছোঁ, কিন্তু ইমানেই চকু জ্বলিছে, চকু একেবাৰে মেলিব পৰা নাই, পানী ওলাই গৈছেগৈ এটা পিঁয়াজ কাটোতেই। এতিয়া হৈ গ'ল পিঁয়াজ কটা। হাতটো অকণমান ধুই লৈছোঁ। এতিয়া কেৰাহীত তেল গৰম হৈ গৈছে, এতিয়া পিঁয়াজখিনি দি ল'ম। অকণমান লৰাই পিঁয়াজখিনি ৰঙচুৱাকৈ ভাজি ল'ম। এতিয়া পিঁয়াজখিনি অকণমান ৰঙচুৱা হৈছে, মই ইফালে কেৰাহীটো পাতি কামে কৰি আছোঁ। এইফালে আদা নহৰুখিনি এয়া দি দিম ইয়াতে। এইখিনি দি লৈ এইখিনিও অলপ ৰঙচুৱা হোৱালৈকে ভাজি ল'ম। আজি বতৰটো যিহেতু ঠাণ্ডা, এতিয়া বিলাহী দুটাও খুন্দনাটোতে খুন্দি ল'ম। বতৰটো ঠাণ্ডা গতিকে অকণমান জ্বলা বেছি দিছোঁ আৰু এইখিনি লৰাই ল'ম। এইফালে বিলাহী দুটাও খুন্দি লওঁ। খুন্দনাটোত ছিটিকি পৰিব যে, সেইকাৰণে একেবাৰে লাহে লাহে শ্ল' মোশ্যনত খুন্দিবলগীয়া হৈছে। ধুনীয়াকৈ গুড়ি হৈ গৈছে যিহেতু পুৰি লৈছোঁ, বিলাহীকেইটাও পকা আছিলে। এয়া বিলাহীখিনি খুন্দা হৈ গৈছে, পৰিব বুলি গাত ছিৰিকিব বুলি একেবাৰে লাহে লাহে আৰু অকণমান খুন্দি ল'লোঁ। এতিয়া অকণমান হালধি দি লওঁ। অকণমান দিছোঁ হালধি, হালধিটোৰ ৰংটো বহুত কাঢ়া, সেইটো কাৰণে অকণমানে দিছোঁ। নিমখ এক চামুচ দি লৈছোঁ। বতৰটো ডাৱৰীয়া, বৰষুণো দিছে আৰু মোৰ চৰ্দি চৰ্দি ভাৱ এটা হৈ আছে, সেইটো কাৰণে অকণমান জ্বলাকৈ গ্ৰেভিৰ টাইপত এনেকৈ খাব মন গৈছে আজি। এইখিনি এতিয়া খুব ধুনীয়াকৈ লৰাই লৈ
আকৌ অকণমান বিলাহীখিনি খুন্দি লৈছোঁ, মনটোৱে মনা নাই বেছি ভালকৈ গুড়ি হোৱা নাই বুলি। এতিয়া হৈ গ'ল, এয়া চাওক কিমান ধুনীয়া হৈ গৈছে। এয়া এফালে পিঁয়াজ ভজাও হৈ গৈছে, ৰঙচুৱা হ'ল, এনেকৈ অকণমান লৰাই লৈছোঁ। এয়া এতিয়া এইফালে মাছখিনি আধা ভজা কৰি থৈছিলোঁ, একেবাৰে ভাজি লোৱা নাই, বৰালি মাছ আছিলে। এতিয়া বিলাহীখিনি ইয়াতে দি লৈছোঁ, বিলাহীখিনি দি অকণমান ভাজি ল'ম। এয়া এতিয়া বিলাহী খুন্দনাটোতে অকণমান পানী মিহলি কৰি তাতে মিলাই দিছোঁ। পানী যিহেতু বেছি নিদিওঁ, অকণমানেই দিম। এতিয়া মাছখিনি দি লৈছোঁ, মাছখিনি দিম, লগতে আলুখিনি দি ল'লোঁ। চব্জি উতলি গ'ল, অকণমান এতিয়া মান ধনিয়া ওপৰতে কাটি দিম। এয়া হৈ গৈছে চব্জি। এয়া চাওকচোন কিমান ধুনীয়া গ্ৰেভি হৈছে। এইফালে ভাত বাঢ়ি ল'লোঁ, ইয়াতে চব্জিও বাঢ়ি ল'লোঁ, গৰমে গৰমে খাম যিহেতু বতৰটো ঠাণ্ডা। সেইটো কাৰণে গৰমে গৰমে খাম।